Hello students, welcome back to Abhith Siksha. মই পূজা তালুকদাৰ আপোনালোক সকলোকে Abhith Siksha অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে। গতিকে আপোনালোকে হয়তো ADRE 3.0 বাবে প্ৰস্তুতি চলাই আছে। কাৰণ আৰু বহুতে হয়তো যোৱা যি ADRE আৰু ADRE 2.0 যি পৰীক্ষা হৈ গল হয়তো বহুতে পৰীক্ষা দিছিলে কিন্তু সেই পৰীক্ষাত হয়তো উত্তীৰ্ণ হ'ব নোৱাৰিলে। গতিকে কোনটো ভুলসমূহ ৰৈ গল আকৌ নতুনকে কিদৰে আৰম্ভ কৰিব কোনখিনি বস্তু আপোনালোকে পঢ়িব কোনখিনি বস্তুত মেইনলি ফোকাস কৰিব হে গুটেখিনি বস্তু আমি কি কৰিম আলোচনা কৰিম ঠিক আছে গতিকে আজি আমি এই ভিডিওটোত সিলেবাস সমূহ আলোচনা কৰিম যিখিনি মেইন টপিক যিখিনি পঢ়িব কাৰণ বহুতে বহুত হিউজ বহুত ডাঙৰ টপিকস মানে বহুত বেছি পঢ়ি লয় যাৰ কাৰণে পৰীক্ষাৰ সময়ত কি হয় বহুত নাৰ্ভাস হৈ পৰে ঠিক আছে বহুতে নাৰ্ভাস হৈ যায় তো গুটেখিনি বস্তু যাতে সেই সমূহ বস্তু যাতে নহয় যিখিনি মেইন বস্তু সেইখিনি যাতে পঢ়িলে হৈ যায় সেই গুটেখিনি সিলেবাস আমি আলোচনা কৰিম লগতে এক্সাম প্যাটাৰ্ন আৰু যি এলিজিবিলিটি মানে যি ক্ৰাইটেৰিয়া আছে যে কোন সমূহে কোনটো পৰীক্ষা দিব পাৰিব গ্ৰেড 3 কি কোন সমূহ লোকে দিব পাৰিব গ্ৰেড 4 কোন সমূহ লোকে দিব পাৰিব সেই সমূহ আমি কি কৰিম আলোচনা কৰিম ঠিক আছে গতিকে ভিডিওটো আমি আৰম্ভ কৰো তো মেইনলি এই সমূহ সিলেবাসে কি কৰা হয় কভাৰ কৰা হয় যেনেকৈ অল এবাউট আসাম ঠিক আছে গুটেই অসমৰ যিখিনি বস্তু আছে কালচাৰ হক আৰ্ট হক হিষ্ট্ৰি পাৰ্টে হক বা জিওগ্ৰাফি পাৰ্টে হক এই গুটেখিনি বস্তু কি থাকিব ইনক্লুড থাকিব দেন কাৰেন্ট এফেয়াৰ্স দেন ইংলিশ গ্ৰামাৰ জেনাৰেল সায়েন্স ইণ্ডিয়ান হিষ্ট্ৰি বুকস এণ্ড অথৰ্স ম্যাথমেটিক্স কম্পিউটাৰ আৰ্ট এণ্ড কালচাৰ ইণ্ডিয়ান ইকনমি Economic words, Indian polity, festivals, countries, capital and languages and reasoning. এই সমূহ টপিক আমি কি কৰিব লাগিব মেইনলি পঢ়িব লাগিব ঠিক আছে এই সমূহ টপিকৰ যি ইম্পৰ্টেন্ট বস্তু হেখিনি ডিসকাস কৰি লও এবাৰ গতিকে তাৰে আগতে কৈ দিও যে এক্সাম প্যাটাৰ্নটো কি হয় যোৱা দুটা যি পৰীক্ষা হৈ গল ADRE আৰু ADRE 2.0 তাত আমাৰ MCQ বেসে কোৱেশ্চনছ আহিছিলে গতিকে এবাৰো MCQ বেস কোৱেশ্চন আহিবই বুলি আমি ভাবি লৈছো কাৰণ এতিয়ালৈকে তেনে ধৰণৰ কোনো নটিফিকেশন আমাক দিয়া হোৱা নাই আৰু এক্সাম প্যাটাৰ্নৰ কথা নতুনকে একো কোৱা হোৱা নাই যেহেতু আমি হেতু হিচাপে আমি চাও কাৰণ ADRE আমি ভাবি লৈছো যে MCQ বেসেই হ'ব ঠিক আছে আৰু MCQ বেস হোৱাৰ লগতে কি আছে নিগেটিভ মাৰ্কিং আছে প্ৰথমটোত নাছিলে কিন্তু ADRE 2.0 ৰ পৰা কি কৰিছে নিগেটিভ মাৰ্কিংও ইনক্লুড কৰিছে কাৰণ কম্পিটিশন কিমান বেছি হাই সকলোৱে আমি জানোৱে ঠিক আছে গতিকে নিগেটিভ মাৰ্কিং আমি জানো কিমান আছিল যে 0.25 পাৰ কোৱেশ্চন পাৰ ৰং কোৱেশ্চন আমাৰ কিমান আছিল 0.25 নিগেটিভ মাৰ্কিংও আছিল ঠিক আছে আৰু লগতে যদি আমি এলিজিবিলিটি চাব যাও যোৱাবাৰৰ দৰে যোৱাবাৰৰ যি গ্ৰেড 3 কাৰণে আছিল যি ডিগ্ৰী লেভেলৰ আছিল দুটা আছিল এটা আছিল উইথ কম্পিউটাৰ আৰু এটা আছিল উইদাউট কম্পিউটাৰ আৰু লগতে আছিল 12 পাস তিনটা ক্যাটাগৰীত আছিল নেক্সট আৰু যোনটো গ্ৰেড 4 আছিল তাতে 8 পাস আছিল 10 পাস আছিল আৰু 12 পাস আছিল ঠিক আছে গতিকে হেতুৱে হ'ব বুলি আমি এবাৰো ধৰি থৈ দিছো কাৰণ আৰু যদি কিবা নতুন কিবা ইনক্লুড হয় আমি পিছত আপোনালোকক সকলোকে জনাই দিম গতিকে ফাৰ্স্ট আমি ডিসকাস কৰি লও যে জিওগ্ৰাফি পাৰ্টৰ পৰা কি আহিব ঠিক আছে জিওগ্ৰাফি এটা হিউজ আমি জানোই সকলো যে জিওগ্ৰাফি এটা বহুত ফাস্ট এটা সিলেবাস হয় ঠিক আছে গুটেই আমাৰ কি হয় যে গুটেইবোৰ পঢ়ু গুটেইটো পঢ়ু হেতু পঢ়ু কৰোতে গুটেইবোৰ পঢ়াৰ ফলত কি হয় এক্সামৰ টাইমত আমি গুটেখিনি পাহৰিয়ে যাও ঠিক আছে গতিকে যিখিনি মেইন বস্তু হেখিনি আমি চাম তো জিওগ্ৰাফিৰ পৰা আহিব এন্টায়াৰ ফিজিওগ্ৰাফি অফ ডিভিজন অফ ইন্ডিয়া প্লাস ওয়ার্ল্ড ঠিক আছে দুই এটা কোৱেশ্চনছ ওয়াৰ্ল্ডৰ পৰাও আহে গতিকে ইন্ডিয়া প্লাস ওয়ার্ল্ড ইনক্লুডিং ওশিয়ানস এটমস্ফিয়াৰ planetary winds seasons of India mountains Indian plains valley island coastal plains এই গুটি সমূহ কি কৰিব লাগিব আমি সিলেবাসত পঢ়িব লাগিব এই সমূহ যিখিনি ইম্পৰ্টেন্ট আমাৰ যি ওশিয়ানস আছে ঠিক আছে সাগৰ সমূহ মহাসাগৰ সমূহ এটমস্ফিয়াৰ বায়ুমণ্ডল যি আছে এই গুটিখিনি আমি পঢ়িব লাগিব নেক্সট নৰ্থাৰ্ণ ৰিভাৰ সিস্টেম পেনিনসুলাৰ ৰিভাৰ সিস্টেম ব্ৰহ্মপুত্ৰ এণ্ড ইটস ট্ৰিবিউটাৰী আৰ্থকুৱেক ফ্লাড সুনামি সাইক্লোনছ এই গুটি সমূহৰ নাম যে কি আৰ্থকুৱেক কেতিয়া হৈছিল আৰ্থকুৱেক ফ্লাড কেতিয়া হৈছিল সুনামিৰ নাম সমূহ সাইক্লোনৰ কাৰণ প্ৰত্যেকটো সাইক্লোনৰ এটা কি থাকে নাম দি দিয়ে যেতেই সাইক্লোন আহে তো গুটেখিনি বস্তু ইনক্লুড কৰিব লাগিব আমি এই জি পৰীক্ষাটো দিম তাৰ পিছত আছে এগ্ৰিকালচাৰ ইন ইন্ডিয়া
soil types agriculture in India বুলি কোৱাৰ লগে লগে কি হ'ব তাৰে যদি স্কিমছ আছে স্কিমছবোৰো পঢ়িব লাগিব ঠিক আছে next soil profile agricultural revelations etc তাৰ পিছত আহিব Assam geography এখিনি আছিল গুটে ইন্ডিয়া ঠিক আছে ইন্ডিয়া প্লাস ওয়ার্ল্ড তাৰ পিছত অসমৰ পৰা কি পঢ়িব লাগিব অসমৰ যিখিনি জিওগ্ৰাফি কি economic and human geography mapping including northeast India entire India and important regions of world miscellaneous topics ঠিক আছে miscellaneous টপিকৰ মানে মিক্স টাইপ কোৱেশ্চনছ যিকোনো দি দিব পাৰে গতিকে এই সমূহ কি কৰিব লাগিব জিওগ্ৰাফি পাৰ্টৰ পৰা এখিনি বস্তু আমি কি কৰিব লাগিব থৰলি পঢ়িব লাগিব ঠিক আছে সুনামিবোৰৰ নাম হওক বা সাইক্লোনছবোৰৰ নাম হওক আৰ্থকুৱেক কোনটো কেতিয়া হৈছিল কোট হৈছিল ঠিক আছে এগুটেখিনি বস্তু আমি কি কৰিব লাগিব পঢ়িব লাগিব তাৰ পিছত আছে এনভায়ৰনমেন্টৰ পৰা কি কৰিব লাগিব বায়োস্ফিয়াৰ ৰিজাৰ্ভছবোৰ পঢ়িবই লাগিব আমি তাৰ পিছত ওয়াইল্ড লাইফ সেঞ্চুৰীজ বোৰ নেশনাল পাৰ্ক with associated topics like endemic species red data book etc plus ইয়াৰ লগত আৰু এটা বস্তু পঢ়িব লাগিব যিখিনি আমাৰ ওয়াইল্ড লাইফ প্ৰটেকচন এক্ট আছে ঠিক আছে ওয়াইল্ড লাইফ প্ৰটেকচন এক্টে হওক বা আমাৰ যিখিনি কনফাৰেন্স আছে ঠিক আছে আমাৰ বায়োলজিক্যাল যিখিনি কনফাৰেন্স আছে হে গুটেখিনি আমি কি কৰিব লাগিব পঢ়িব লাগিব বা আপকামিং কি তেনুকা তেওঁলোকে কনফাৰেন্স ৰাখিছে হে গুটেখিনি আমি কি কৰিব লাগিব এই এনভায়ৰনমেন্ট পাৰ্টটোত ইনক্লুড কৰিব লাগিব ঠিক আছে তাৰ পিছত আহিল ইন্ডিয়ান হিষ্ট্ৰী ঠিক আছে এটা মোস্ট ইম্পৰ্টেন্ট টপিক হিষ্ট্ৰীটো গটিকে ফাৰ্স্ট এনশিয়েন্টত কি আহিব হাৰাপ্পান সিভিলাইজেশন ভেদিক এজ বুদ্ধিজম এন্ড জৈনিজম মৌৰ্যানছ পোস্ট মৌৰ্যানছ কিংডমছ গুপ্তা পিৰিয়ড পোস্ট গুপ্তা পিৰিয়ড সাউথ ইন্ডিয়ান ডাইনেষ্টিজ এখিনি হ'ব এনশিয়েন্ট হিষ্ট্ৰীৰ পৰা ইয়াতকে বেলেগ আৰু পঢ়িব নালাগে এনশিয়েন্ট হিষ্ট্ৰীত এখিনি বস্তু আমি কি কৰিব লাগিব ইম্পৰ্টেন্ট হয় এখিনি বস্তু আমি গুটেখিনি পঢ়িব লাগিব হাৰাপ্পা সিভিলাইজেশন কেনেকে হ'ল ভেদিক এজ কেতিয়াৰ পৰা হৈছিল বুদ্ধিজম জৈনিজম কেনেকে আহিলে আমাৰ ইন্ডিয়াত এই গুটেখিনি বস্তু কি কৰিব লাগিব পঢ়িব লাগিব তাৰ পিছত আছে মিডিভেল হিষ্ট্ৰীত কি কৰিব লাগিব এস্টাবলিশ এণ্ড এক্সপানশন অফ দা দিল্লী সুলতানেট মোস্ট ইম্পৰ্টেন্ট টপিক হয় দিল্লী সুলতানেটৰ ঠিক আছে কাৰণ তেতিয়াৰ পৰা কি হৈছিল মিডিভেল হিষ্ট্ৰীজ মানে মিডিভেল পিৰিয়ডটো ষ্টাৰ্ট হৈছিল ইণ্ডিয়ান হিষ্ট্ৰীত গতিকে দিল্লী সুলতানেটৰ যিমানখিনি কোৱেশ্চনছ আছে গুটেখিনি আমি কি কৰিব লাগিব ভালকে থৰলি পঢ়িব লাগিব প্লাস মুঘল ডাইনেষ্টি এণ্ড লেটাৰ মুঘলছ ঠিক আছে এখিনি হৈছে মিডিভেল হিষ্ট্ৰীৰ পৰা আৰু মডাৰ্ণ হিষ্ট্ৰীত কি থাকিব ব্ৰিটিছ ৰুল এণ্ড গান্ধীয়ান এৰা তাৰ পিছত থাকিব ব্ৰিটিছ কনকুৱেষ্ট মেজৰ বেটেলছ সোশিয়েল এণ্ড কালচাৰ এৱাকিং ইন ইণ্ডিয়া ৰিভল্ট অফ 1857 মোস্ট ইম্পৰ্টেন্ট টপিক ঠিক আছে তাৰ পিছত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ নেশ্যনেলিষ্ট মুভমেণ্ট 1905 to 1918 তাৰ পিছত গ্ৰোথ অফ মিলিটেণ্ট নেশ্যনেলিজম ষ্ট্ৰাগল অফ স্বৰাজ গভৰ্ণৰ জেনেৰেলছ অফ ইণ্ডিয়া এণ্ড ইণ্ডিয়ান প্ৰিন্সলি ষ্টেটছ তো একেটা বস্তু ইম্পৰ্টেন্ট হয় বাট মেইনলি ৰিভল্ট অফ 1857 টো বহুত বেছি ইম্পৰ্টেন্ট হয় আমি যদি মডাৰ্ণ হিষ্ট্ৰীত চাব যাওঁ ঠিক আছে গতিকে এখিনি আছিল আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ এখিনি টপিকে আহিব ইয়াতকে বেলেগ একো নাই ঠিক আছে আমি এখিনিৰ পৰা এমসিকিউজ বোৰ বা আমি কোৱেশ্চনছ বোৰ পিছত আমি আলোচনা কৰিম ঠিক আছে গতিকে এখিনি হল ইণ্ডিয়ান হিষ্ট্ৰীৰ টপিক তো ইণ্ডিয়ান হিষ্ট্ৰীৰ লগে লগে আমাক কি লাগিব আসাম হিষ্ট্ৰীটোৱে লাগিব হয় না যেহেতু আমি স্টেট এক্সাম এটা দি আছো গতিকে আসাম হিষ্ট্ৰীটো আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় তো হিষ্ট্ৰী অফ আসাম আৰ্ট এণ্ড কালচাৰ এণ্ড পাৰ্সনেলিটিজ হিষ্ট্ৰী কি লাগিব আৰ্ট কালচাৰ লাগিব আৰ্ট এণ্ড কালচাৰটো ইম্পৰ্টেন্ট হয় তো ফাৰ্স্ট চাও আমি এনশিয়েন্টত কি লাগিব অৰিজিন অফ দ্য নেম যে কেনেকে আমাৰ কামৰূপ হল কেনেকে প্ৰাগজ্যোতিষপুৰ আছিল কেনেকে প্ৰাগজ্যোতিষপুৰ হৈছিল কেনেকে কামৰূপ হৈছিল গুটেখিনি অৰিজিনালি মানে নামটো কেনেকে আহিছিল অসম নামটো কেনেকে আহিল এই গুটেখিনি বস্তু পঢ়িব লাগিব তাৰ পিছত ট্ৰেডিশনাল ৰুলাৰ্স যি বৰ্মন ডাইনেষ্টি আছিল সালাস্তম্ভ ডাইনেষ্টি আছিল পালা ডাইনেষ্টি আছিল আৰু লেটাৰ কিংছ যি কোচ আহিছিল তাৰে পিছত কমতা আছিল কছাৰী আছিল ঠিক আছে এই গুটেখিনি বস্তু আমি কি কৰিব লাগিব এনশিয়েন্ট পাৰ্টত পঢ়িব লাগিব তাৰ পিছত আমি মিডিভেলত কি পঢ়িম মুছলিম ইনভেনশনছ the Sutias, the Kosaris, the Kos, the Ahoms. Medievalot আমি কি কৰিম ইখিনি পঢ়িম ঠিক আছে এনশিয়েন্টৰ পিছতে মিডিভেলত আহিব ইখিনি বস্তু আৰু ইখিনি বস্তু আমি কি কৰিম পঢ়িম তাৰ পিছত আছে মডাৰ্ণ আসাম হিষ্ট্ৰী কি থাকিব কোম্পানী ৰুল যে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আছিল এই কোম্পানী ৰুলছ আপৰাইজিং এগেইনষ্ট দ্য ব্ৰিটিছ ৰিভল্ট অফ 1857 ইম্পৰ্টেন্ট টপিক agrarian revolts political associations movement of Assam and freedom movement তো এইটো এটা ইম্পৰ্টেন্ট টপিক হয় women of Assam and freedom movement তো এইখিনি বস্তু কি হ'ব আসাম হিষ্ট্ৰীৰ পৰা
আহিব এনশিয়েন্ট মিডিভেল আৰু মডাৰ্ণ হিষ্ট্ৰী আৰু লগতে আসাম আৰ্ট এণ্ড কালচাৰ ইম্পৰ্টেণ্ট আসামিজ পাৰ্চনেলিটিজ মানে ধৰি লোৱা যিসমূহ আৰ্ট এণ্ড কালচাৰৰ লগত প্ৰথমজন সাহিত্যিক কোন আছিলে বা প্ৰথম কোনজন সাহিত্যিকে কোনটো এৱাৰ্ড পাইছিলে ঠিক আছে কোনোবা যদি নোবেল এৱাৰ্ড পোৱা আছে নোবেল এৱাৰ্ড কোনে পাইছিলে প্ৰথম ঠিক আছে কালচাৰৰ পৰা তো কালচাৰেল হওক আৰ্টৰ পৰা ঠিক আছে গোটেইখিনি বস্তু আমি কি কৰিম আৰ্ট এণ্ড কালচাৰত কি কৰিম ইনক্লুড কৰিম তাৰপিছত আহিব কম্পিউটাৰ কাৰণ মই ক'লোৱে যিটো আমাৰ গ্ৰেড 3 এক্সামটো হয় তাত এটা কি থাকে উইথ কম্পিউটাৰ থাকে এটা এক্সাম আৰু এটা উইদাউট কম্পিউটাৰ থাকে যদি উইথ কম্পিউটাৰ হয় তাত কি লাগিব হিষ্ট্ৰী ইভলিউশ্যন এণ্ড জেনেৰেশ্যন অফ কম্পিউটাৰ ফাৰ্ষ্ট জেনেৰেশ্যন কম্পিউটাৰ ছেকেণ্ড জেনেৰেশ্যন কম্পিউটাৰ থাৰ্ড জেনেৰেশ্যন কম্পিউটাৰ ঠিক আছে বা হিষ্ট্ৰী কেনেকৈ কম্পিউটাৰটো ষ্টাৰ্ট হ'ল ঠিক আছে তাৰপিছত কম্পিউটাৰ নেটৱৰ্কিং যি আমাৰ WAN PAN এইবোৰ বস্তু আছে ঠিক আছে সেই গোটেইখিনি বস্তু আমি কি কৰিব লাগিব পঢ়িম কম্পিউটাৰৰ এই পাৰ্টখিনিত পঢ়িব লাগিব ঠিক আছে বেলেগ একো নাই হিষ্ট্ৰী ইভলিউশ্যন আৰু জেনেৰেশ্যন কেইটা পঢ়িলে হ'ল ভালকে আৰু লগতে যিখিনি নেটৱৰ্কিঙৰ আমাৰ বস্তু আছে ঠিক আছে ৰাউটাৰ এণ্ড অল এই গোটেইখিনি বস্তু আমি কি কৰিব লাগিব কম্পিউটাৰত পঢ়িব লাগিব তাৰপিছত আহিল ইণ্ডিয়ান পলিটিকত আমি কি পঢ়িব লাগিব ফাৰ্ষ্ট হিষ্টৰিকেল বেকগ্ৰাউণ্ড ইণ্ডিয়ান পলিটিৰ তাৰপিছত মেকিং অফ দ্য কনষ্টিটিউশ্যনছ কেনেকৈ কনষ্টিটিউশ্যনছখন হৈছিলে প্ৰিএম্বল অফ দ্য কনষ্টিটিউশ্যনছ sources of the constitution schedule of the constitution union and its territory citizenship and fundamental rights most important topic ami hokoloe jano fundamental rights ami ki koribo laibo poribo laibo thik ase tar pisot kan fundamental rights or pora ki ahe bahut questions ahe kuntu article ot ki koisile ba kuntu article ot ki hoisile thik ase tar pisot next ase directive principles of state policy fundamental duties amendment of the constitutions basic structure of the constitution parliamentary system federal system center state relation interstate relations emergency provisions and precedent ঠিক আছে next vice president prime minister council of minister parliament governor কোনজন প্ৰথম গভৰ্ণৰ আছিল ঠিক আছে বা কিটাবা এনেকৈ দি দিব পাৰে যে ইমান টু ইয়াৰত কোন আছিল গভৰ্ণৰ ঠিক আছে তো chief ministers state council of ministers state legislature Supreme Court of India, High Court, Judicial Review, Public Interest, Litigation, Tribunals, Subordinate Courts, Special Provisions for some states, Panchayati Raj, Municipalities, Union Territories, Scheduled and Tribal Areas. ঠিক আছে Union Territories এটা important topic হয় Next, Scheduled and Tribal Areas, Elections Commission, Union Public Service Commissions, বা State Public Service Commissions, Finance and Goods and Service Tax Council মানে ট্যাক্সৰ goods and মানে GST কি স্কিম মানে কি অ্যাক্ট আছে ঠিক আছে বা কেতিয়া GST ফাৰ্স্ট স্টাৰ্ট হৈছিল তো এই গুটেখিনি বস্তু কি থাকিব ইন্ডিয়ান পলিটিত ইনক্লুড থাকিব আৰু গুটেখিনি কি হয় ইয়াত থকা বস্তুবোৰ ইম্পৰ্টেন্ট হয় কাৰণ আমি জানিবই লাগিব যে প্ৰাইম মিনিষ্টাৰ যদি ধৰি দে কোনটো ইয়াৰত ইমানটো ইয়াৰত প্ৰাইম মিনিষ্টাৰ কোন আছিল ঠিক আছে তো গুটেখিনি বস্তু আমি কি কৰিব লাগিব ইন্ডিয়ান পলিটিত এইখিনি বস্তু thoroughly ভালকে পঢ়িব লাগিব কাৰণ কোৱেশ্চনছ কি দিয়ে আমি নাজানো আৰু লগতে প্ৰথম কথা কোৱেশ্চন এটা আজি আমি আনসাৰ কৰিম আমি বহুত সিনসিয়াৰলি বা বহুত ভাবি চিন্তি কৰিব লাগিব কাৰণ আমাৰ ইয়াতে কি আছে নেগেটিভ মাৰ্কিং আছে ঠিক আছে 0.25 কে কি আছে নেগেটিভ মাৰ্কিংও আছে গতিকে এই গুটেখিনি বস্তু ইয়াৰে ইনক্লুডড যিখিনি বস্তু আহিব সেই গুটেখিনি বস্তু ভালকে পঢ়িব লাগিব তাৰ পিছত আহিল ইণ্ডিয়ান ইকনমি তো ফাৰ্স্ট আহিব প্ল্যানিং কমিশনস বুৰ জি প্ল্যানিং কমিশনস আছে গুটেখিনি আহিব নেক্সট আহিব 5 ইয়াৰ প্ল্যানিংস কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছিল কি অবজেক্টিভ লৈ ষ্টাৰ্ট কৰিছিল 5 ইয়াৰ্স প্ল্যানিংস বুৰ গুটেখিনি ঠিক আছে গুটেখিনি বস্তু পঢ়িব লাগিব নেক্সট নীতি আয়োগ নেক্সট পভাৰ্টি ইন ইন্ডিয়া নেশনাল ইনকাম ইন ইন্ডিয়া বাজেট কেতিয়া বাজেট হৈছিল কিমান বাজেট কৰিছিল কিহৰ ওপৰত কিমান ট্যাক্স লগাইছিল ঠিক আছে নেক্সট ইন্ডাষ্ট্ৰি এগ্ৰিকালচাৰৰ যদি স্কিমছ বুৰ আছে হেবোৰ পঢ়িব লাগিব যিসমূহ স্কিমছ আছে নেক্সট বেংকিং সিস্টেম ইন ইন্ডিয়া ঠিক আছে তাৰ পিছত ইন্টাৰনেশ্যনেল অৰ্গানাইজেশনছ ইম্পৰ্টেন্ট স্কিমছ এটা ইম্পৰ্টেন্ট টপিক হয় যিবোৰ স্কিমছ আছে কোনটো স্কিমে কি মানে স্কিমৰ মেইন অবজেক্টিভটো কি হয় এটা স্কিম দি দিব পাৰে দি পিনে তাৰ মেইন অবজেক্টিভটো কি হয় এটো খুদিব পাৰে ঠিক আছে লগতে আসাম ইকনমি ঠিক আছে ইণ্ডিয়াৰ লগত আসাম ইকনমিটো ইনক্লুড থাকিব তো এইখিনি হৈছে ইণ্ডিয়ান ইকনমিৰ মানে টপিক মেইন টপিক হেডিং টপিক যিখিনিৰ পৰা আমি কি কৰিব লাগিব ইয়াৰে পৰা আমি যি পঢ়িম হে মানে বস্তুবোৰ পঢ়িব লাগিব
তাৰপিছত আছে মিসেলেনিয়াছত কি কৰিব লাগিব ফাৰ্স্ট ইন আসাম ফাৰ্স্ট ইন ইণ্ডিয়া যে প্ৰথমতে অসমত ধৰিলো কেতিয়া আমাক মানে ব্ৰিটিছ আহিছিলে প্ৰথম ঠিক আছে তেনেকুৱা টাইপ হিষ্ট্ৰীৰ লগত মানে গোটেইখিনি মিক্স আপ হ'ব পাৰে হিষ্ট্ৰীৰ পৰাও কোৱেশ্চনছ দি দিব পাৰে বা জিওগ্ৰাফিৰ পৰাও কোৱেশ্চনছ দি দিব পাৰে বা পলিটিৰ পৰাও কোৱেশ্চনছ দি দিব পাৰে মানে প্ৰথম কি হৈছিলে ইয়াতে ঠিক আছে বা প্ৰথমজন আইপিএছ অফিচাৰ কোন হয় তেনেকুৱা টাইপ কোৱেশ্চনছ দি দিব পাৰে বা ইণ্ডিয়াৰ পৰা দিব পাৰে নেক্সট ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ সাইটৰ পৰা দিব পাৰে সোশ্যাল ৰিফৰ্মছ ইন্টাৰনেশ্যনেল অৰ্গানাইজেশ্যন জিআই টেক্স বুকছ এণ্ড অথৰ্ছ ঠিক আছে বুকছৰ নাম এখন দি দিব পাৰে অথৰ কোন হয় সুধিব পাৰে লাষ্ট টাইম তেনেকুৱা কোৱেশ্চনছো বহুত দেখা গৈছিলে বা আৰু লাষ্ট টাইম আৰু এটা কোৱেশ্চন দিছিলে যে কাৰ্টুনৰ এটা কোৱেশ্চনছো আহিছিলে ঠিক আছে নেক্সট স্পৰ্টছ ৰিলেটেড কোৱেশ্চনছ হ'ব পাৰে আৰ্ট এণ্ড কালচাৰ এছামিজ লিটাৰেচাৰ ইম্পৰ্টেণ্ট গভৰ্ণমেণ্ট স্কিমছ এণ্ড চিটিজ তো এইখিনি বস্তু আহিব পাৰে স্পৰ্টছ ৰিলেটেড কোৱেশ্চনছো আহি যাব পাৰে তো মিক্স আপ থাকিব পাৰে ঠিক আছে গোটেইখিনি যিখিনি টপিকছ আমি এতিয়ালৈকে আলোচনা কৰিলোঁ তাৰে মিক্স কোৱেশ্চনছ থাকিব ইয়াতে ঠিক আছে মিসেলেনিয়াছত আমি ধৰিব নোৱাৰো কেনেকুৱা ধৰণৰ কোৱেশ্চনছ আহি দিব তো আমি গোটেইখিনি পঢ়িব লাগিব ফেমাছ যিবিলাক বুকছ আছে তেওঁলোকৰ যিসমূহ অথৰ্ছ আছে অথৰ্ছবোৰৰ নাম আমি জানিব লাগিব ঠিক আছে বা লাষ্ট ইয়াৰ গানৰ এটা কোৱেশ্চনছো ইনক্লুড কৰিছে যে কোনে লিখিছিলে তেনেকুৱা টাইপৰ এটা কোৱেশ্চনছো আছিলে গতিকে আমি ফেমাছ গানবোৰো কি কৰিব লাগিব ইয়াতে শুনিব লাগিব ঠিক আছে কাৰণ এডিআৰই হয় ষ্টেট এক্সাম হয় ঠিক আছে গভৰ্ণমেণ্ট এটা জব হয় গতিকে যিকোনো কোৱেশ্চনছ মানে দি দিব পাৰে আমি নাজানো গতিকে মিসেলেনিয়াছত এইখিনি বস্তু আমি কি কৰিব লাগিব আলোচনা কৰিব লাগিব বা পঢ়িব লাগিব ঠিক আছে মিসেলেনিয়াছত এইখিনি বস্তু আমি পঢ়িব লাগিব গতিকে সেইখিনি আছিলে আমাৰ যি মিসেলেনিয়াছৰ টপিকছ তাৰপিছত আছে ইংলিছ পাৰ্টটো এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় বহুতে এটলিষ্ট মানে ইংলিছ অলপ মানে কিছুমানে ভয় কৰে বা কেনেকুৱা টাইপৰ বা কি হয় বহুতে ইংলিছ পেপাৰখনেই বেয়া কৰি থৈ আহে গতিকে একো ভয় কৰিব লগা নাই ইংলিছত এইখিনি বস্তু পঢ়িলেই হৈ যাব ফাৰ্ষ্টটো হ'ল ফ্ৰেজ এণ্ড ইডিয়মছ এইটোৰ যদি কনচেপ্টটো ক্লিয়াৰ থাকে ফ্ৰেজ এণ্ড ইডিয়মছ কি হয় ঠিক আছে তাৰপিছত ভইচখিনি এক্টিভ ভইচ পেছিভ ভইচ তাৰে ষ্ট্ৰাকচাৰখিনি যদি আমি মনত ৰাখোঁ ঠিক আছে বা এক্টিভ ভইচত যদি প্ৰেজেণ্টৰ কি ষ্ট্ৰাকচাৰ হ'ব প্ৰেজেণ্টত যদি থাকে তেনেহ'লে সেইটো বস্তু আমি ছাপ'জ এটা চেণ্টেন্স প্ৰেজেণ্ট কণ্টিনিউৱাছত আছে এক্টিভত সেইটো পেছিভত নিবৰ কাৰণে তাৰ ষ্ট্ৰাকচাৰ এটা আছে যেনেকৈ আমাৰ মেথছৰ ফৰ্মুলা আছে তাৰ ইয়াৰো ষ্ট্ৰাকচাৰ আছে গ্ৰামাৰৰ গতিকে সেই ষ্ট্ৰাকচাৰ মতে আমি কি কৰিব লাগিব গতিকে ষ্ট্ৰাকচাৰখিনি মনত ৰাখিলেই হ'ব নেক্সট কি আহিব এণ্টনিমছ এণ্ড চিননিমছ প্ৰিপজিশ্যন নেৰেশ্যনেই হওক বা এক্টিভ ভইচেই হওক বা টেন্স পাৰ্টছ অফ স্পীচৰ ভিতৰত কি আহিব পাৰে নাউন প্ৰনাউন টেন্স এই গোটেইখিনি বস্তু টেন্সৰো কি থাকে ষ্ট্ৰাকচাৰ থাকে নিজৰ তাৰপিছত আৰ্টিকল এণ্ড ডিটাৰমিনাৰ স্পটিং এৰৰ চেণ্টেন্স ৰিএৰেঞ্জমেণ্ট মানে জাম্বল হৈ থাকিব ৱৰ্ডছবোৰ আমি কি কৰিব লাগিব মিলাব লাগিব নেক্সট কম্প্ৰিহেনশ্যন ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যনছ প্ৰিপজিশ্যন হৈ গ'ল চেণ্টেন্স কাৰেকশ্যনছ বা এৰৰ ডিটেকশ্যন ইংলিছ গ্ৰামাৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ আৰু ইংলিছ গ্ৰামাৰ MCQs প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন যদি আমি মানে প্ৰেক্টিছ কৰোঁ তেনেহ'লে আমাৰ ইংলিছ গ্ৰামাৰটো কি হৈ যায় ইজি হৈ যায় ইংলিছ পাৰ্টটো আমাৰ কাৰণে মানে ইজি হৈ যায় কাৰণ যিহেতু গ্ৰামাৰ ছেকশ্যনেই গোটেইখিনি ঠিক আছে আৰু তাৰ লগত ক্ল'জ টেষ্টটো আহিব পাৰে ঠিক আছে ক্ল'জ টেষ্টৰ কুৱেশ্যনছো আমি বহুতখিনি দেখা পাওঁ গতিকে এইখিনি হয় ইংলিছ পাৰ্ট ঠিক আছে ইংলিছ পাৰ্টৰ ভিতৰত এইখিনি বস্তুৱে আহিব ইয়াতকৈ বেলেগ নাহে আৰু পাৰ্ট অফ স্পীচখিনি ভালকৈ চালে হ'ল আমি এটা বস্তু মই কৈ দিওঁ যেতিয়া আমি টেন্স কৰোঁ টেন্সৰ যদি আমাৰ ষ্ট্ৰাকচাৰবোৰ মনত আছে তেনেহ'লে টেন্সৰ ষ্ট্ৰাকচাৰ যদি আমি মনত ৰাখিব পাৰোঁ তেনেহ'লে আমাৰ এক্টিভ ভইচ বা নেৰেশ্যন কৰিবৰ কাৰণে আমাৰ কি নহয় টান নালাগে গতিকে আমি মেইনলি ফ'কাছ টেন্সটোত কৰিব লাগে কাৰণ টেন্সৰ পৰাই এই নেৰেশ্যনেই হওক বা এক্টিভ ভইচ পেছিভ ভইচেই হওক সেইখিনি বস্তু আমি কি কৰিব পাৰোঁ আৰামছে কৰি যাব পাৰোঁ ঠিক আছে গতিকে এইখিনি আছিলে আমাৰ আজি চিলেবাছ জিকে আৰু যি আমাৰ ইংলিছ পাৰ্টটো আছিলে জেনেৰেল ইংলিছৰ পাৰ্টখিনি আছিলে তাৰে চিলেবাছখিনি আছিলে গতিকে এইখিনি চিলেবাছৰ ভিতৰতে আমি পঢ়িব লাগিব আৰু এই চিলেবাছখিনি যিখিনি মেইন হেড টপিকছবোৰ আছে সেই হেড টপিকছবোৰ দি দিলোঁ বা এক্সপ্লেইন কৰি দিলোঁ ঠিক আছে আমি আলোচনা কৰিলোঁ গতিকে এইখিনি যি আমাৰ চিলেবাছ এইখিনিয়ে আছিলে ইয়াতকৈ বেলেগ আৰু একো নাহে আৰু যদি কিবা কাৰণ নতুন কিবা ইনক্লুড কৰিও দিয়ে নটিফিকেশ্যনত সেইখিনি আমি পিছত আলোচনা কৰিম গতিকে ভিডিঅ'টো আজি এইখিনিয়ে আছিলে যদি ভাল লাগিলে এটা লাইক কৰি দিবা থেংক ইউ